Coroner Birute, Motor Plan. Corona testing or report, Guru to Aru, Prothan Montre Narendra Modi. মঙলব দহখন ৰাজ্যৰ মুখ্যমন্ত্ৰী আলোচনা প্ৰধানমন্ত্ৰীৰ ভিডিঅ' কনফাৰেন্সিং যোগে অনুষ্ঠিত হয় এই বৈঠক। বৈঠকত অন্ধ্ৰপ্ৰদেশ, কৰ্ণাটক, তামিলনাডু, পশ্চিমবংগ, মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰীয়ে ভাগ লয়। লগতে ভাগ লয় পঞ্জাৱ, বিহাৰ, গুজৰাট, তেলেংগানা আৰু উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰীয়ে। কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰ উমৈহতীয়া পদক্ষেপৰে কৰোনাৰ বিৰুদ্ধে যুঁজ দিয়াত গুৰুত্ব আৰু কৰোনাৰ বিৰুদ্ধে দেশে সঠিক দিশত আগবাঢ়িছে বুলিও মন্তব্য প্ৰধানমন্ত্ৰীয়ে।